হেল্ল' এভৰিৱান, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। মোৰ কমপ্লিট একমাহ হ'ল ভিডিঅ' দিব পৰা নাই, মই ভিডিঅ' দিয়া নাই। তো আজি নতুন বছৰৰ আজি ফাৰ্ষ্ট ভিডিঅ'টো আৰম্ভ কৰিছোঁ। এই নতুন বছৰত মই একদম ভিডিঅ' দিয়াই নাই। তো আজি ফাৰ্ষ্ট ভিডিঅ' মোৰ 2023 নতুন বছৰৰ মোৰ ফাৰ্ষ্ট ভিডিঅ' এইটো। আৰু আজি ভিডিঅ'টো এটা ৰেচিপিৰ সৈতে আৰম্ভ কৰোঁ। কি বনাওঁ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। আজি ৰেচিপিটো বনাবলৈ আৰম্ভ কৰিছোঁ। বনোৱাৰ আগতে গোটেইখিনি বস্তু মই ধুই মেলি কাটি মেলি ৰেডি কৰি লৈছোঁ। কেপচিকাম দিছোঁ, ডাঙৰ কেপচিকাম এটা কাটি লৈছোঁ, কেঁচা বিলাহী দুটা কাটি লৈছোঁ, আলু তিনিটা কাটি লৈছোঁ, পিঁয়াজ ডাঙৰ ডাঙৰ দুটা কাটি লৈছোঁ আৰু কেঁচা জলকীয়া তিনিটা কাটি লৈছোঁ। তো গোটেইখিনি বস্তু আগতীয়াকৈ ৰেডি কৰি লৈছোঁ। এতিয়া ৰেচিপিটো আৰম্ভ কৰোঁ। আৰু এইপিনে এয়া চিকেনখিনি ভালকৈ চাফা কৰি ধুই মেলি ৰেডি কৰি লৈছোঁ, কিয়নো আজিৰ ৰেচিপিটো হ'ব চিকেন কাৰী। আৰু মই চিকেন আজি নতুন এটা ষ্টাইলত কেপচিকাম দি বনাম বুলি ভাবিছোঁ। তো সম্পূৰ্ণ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। আপোনালোকে এনেকৈ বনাই খাইছেনে কমেণ্ট কৰিব, আৰু যদিহে খোৱা নাই এবাৰ খাই চাব, বহুত বেছি ভাল লাগে। তো এতিয়া মই কেৰাহীখন বহাই দিলোঁ আৰু কেৰাহীত মিঠাতেল দি দিলোঁ আৰু কেইটামান পাঁচফোৰণ দি দিছোঁ। পাঁচফোৰণখিনি দি হ'ল এতিয়া, আৰু পাঁচফোৰণখিনি দিয়াৰ পিছত মই দিম পিঁয়াজ আৰু জলকীয়া। পিঁয়াজ আৰু জলকীয়াখিনি দি দিওঁ। এতিয়া পিঁয়াজ আৰু জলকীয়াখিনি দি হৈ গ'ল, আৰু পিঁয়াজ আৰু জলকীয়াখিনি তেলত ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। পিঁয়াজ আৰু জলকীয়াখিনি ভাজি থাকোঁতে মই দি দিছোঁ দুটা তেজপাত ছিঙি দি দিছোঁ তেলতে। এতিয়া পিঁয়াজ জলকীয়া আৰু তেজপাত ভাজি থাকোঁতে মই নিমখ দি দিছোঁ, আৰু নিমখৰ পিছত হালধি দি দিম, একেলগে তেলতে দি দিম। এতিয়া আকৌ নিমখ দি অলপ সময় ভাজি লোৱাৰ পিছত পিচি লোৱা আদা নহৰু পেষ্টখিনি তেলতে দি দিছোঁ, আৰু আদা নহৰু পেষ্টখিনি দিয়াৰ পিছত আকৌ অলপ সময় ভাজিম। আদা নহৰুখিনি দিয়াৰ পিছত আকৌ অলপ সময় ভাজি ল'লোঁ আদা নহৰুখিনি। আৰু এতিয়া দি দিছোঁ চিকেনখিনি। এতিয়া চিকেনখিনি অলপ সময় ভাজি ল'লোঁ, আৰু এতিয়া দিওঁ আলু দি আকৌ ভাজি থাকিম অলপ টাইম। আৰু মই চিকেন কাৰীখনত যিমান পাৰোঁ সীমিত পৰিমাণৰ তেল ইউজ কৰিছোঁ। যদিহে আপোনালোকে তেল বেছিকৈ খায় বেছিকৈ দিব পাৰিব। মই সকলো বস্তুতে তেল কমকৈ দি বনাবলৈ চেষ্টা কৰোঁ। আলুখিনি দিয়াৰ পিছত মাংসৰ সৈতে অলপ সময় মিক্স কৰি ভাজি ল'লোঁ, আৰু এতিয়া দিছোঁ জিৰা, আৰু জিৰাৰ পিছত দিম মিট মছলা দিম। এয়া মিট মছলা দিলোঁ। এতিয়া মছলাখিনি মিক্স কৰি ভাজি থাকিম অলপ সময়। আলু আৰু মাংস মিক্স কৰি ভাজি থাকিম মছলা দিয়াৰ পিছত। আৰু এইপিনে চাওক, এটা গেছ চৌকাত মাকৈ পুৰি আছোঁ, মাকৈ খাম। এইপিনে মাংস বনাই থকা হৈছে আৰু এইপিনে মাকৈ পুৰি থকা হৈছে। আৰু এতিয়া মাংস আলু মছলা দি মিক্স কৰি ভাজি ল'লোঁ। এতিয়া কেপচিকাম আৰু বিলাহীখিনি একেলগে দি দিছোঁ, আৰু এইখিনি দি অলপ সময় ভাজিম। এতিয়া বিলাহী আৰু কেপচিকাম দি ভজা অলপ সময় হৈ গ'ল, আৰু এতিয়া অলপমান গৰম পানী দিম। এয়া গৰম পানী দি দিলোঁ। অকণমান মাংসখিনি যাতে সিজি যায় তাৰ কাৰণে গৰম পানী অকণমান দি দিছোঁ। পিছলৈ দিম অলপ পানী, কিন্তু ফাৰ্ষ্টতে অলপমান দি দিছোঁ। আৰু এতিয়া দিম মই কেইটামান নৰসিংহৰ পাত।
এয়া নৰসিংহৰ পাত দি দিছোঁ এইকেইটা আৰু নৰসিংহৰ পাত দিলে মাংস আঞ্জাখনৰ সোৱাদটো ভাল লাগে আৰু গোন্ধটোও ভাল লাগে সেইকাৰণে নৰসিংহৰ পাত দি দিছোঁ আৰু এতিয়া নৰসিংহৰ পাত দিয়াৰ পিছত পানীখিনি শুহি যোৱালৈকে অকণমান পানী দিছোঁ বাছ তলত লাগি যাতে নধৰে কেৰাহীত যাতে লাগি নধৰে সেইকাৰণে পানী দি দিছোঁ অকণমান আৰু নৰসিংহৰ পাতকেইটা দিয়াৰ পিছত এতিয়া অলপ সময় আকৌ ভাজিম ভাজাৰ পিছত অকণমান বেছিকৈ পানী দি দিম আৰু পানীখিনি শুহিবলৈ দিম গ্ৰেভি টাইপ বনাম একচুৱেলি ৰুটিয়ে দি খোৱাৰ কাৰণে তো এতিয়া এইখিনি অলপ সময় ভাজি লওঁ আকৌ আৰু মই চিকেন কাৰীত কেঁচা জলকীয়াহে দিছোঁ জলকীয়া গুড়ি ব্যৱহাৰ কৰা নাই যিহেতু জলকীয়া গুড়িটো পেটৰ কাৰণে ভাল নহয় সেইকাৰণে জলকীয়া গুড়ি দিয়া নাই যদিহে আপোনালোকে চিকেন কাৰীৰ কালাৰটো ভাল কৰিবলৈ তেতিয়াহ'লে জলকীয়া গুড়ি দি দিব পাৰে মোৰ মতে কালাৰটো মেইন নহয় সোৱাদ হ'লে হ'ল সেইকাৰণে মই জলকীয়া গুড়ি দিয়া নাই কেঁচা জলকীয়াহে ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া আমাৰ মাংস আঞ্জা হৈ গ'ল মানে কি ভাজা হৈ গ'ল ভালকৈ নৰসিংহৰ পাত দিয়াৰ পিছত এতিয়া গৰম পানী দি দিম আকৌ এবাৰ এয়া ইমানখিনি পানী দিছোঁ গৰম পানী আৰু এই পানীখিনি শুহিবলৈ দিম একচুৱেলি গ্ৰেভি টাইপ বনাম আৰু শেষত ধনিয়া পাত দি দিম এফালে ধনিয়া পাত ৰাখি থৈছোঁ আৰু এইখিনি ভাজিৰ পৰা নমাইছোঁ টেষ্ট কৰি চাবলৈ তো এতিয়া ঢাকোন লগাই দিওঁ আৰু এতিয়া গৰম পানী দিয়াৰ পিছত অকণমান সময় ঢাকোন লগাই ৰাখিলোঁ আৰু এতিয়া ঢাকোনখন এৰুৱাই দিছোঁ কাৰণ ধনিয়া পাতখিনি কাটি দিম সেইকাৰণে এতিয়া কাটি দিলোঁ ধনিয়া পাত আৰু এতিয়া আকৌ ঢাকোন লগাই দিম আৰু পানীখিনি শুহি গ'লে নমাই দিম মাংস আঞ্জা খাব পৰাকৈ ৰেডি হৈ যাব এতিয়া আমাৰ গ্ৰেভি টাইপ মাংসৰ আঞ্জা হৈ গ'ল ইমানকণে ৰাখিছোঁ কাৰণ আমি ৰুটি দি খাম যিহেতু এইপিনে ৰুটি বনাই থকা হৈছে তো ৰুটি দি খাম ৰুটি কেনেকৈ বনাইছোঁ দেখাই দিওঁ ফাৰ্ষ্টতে টাৱাৰখনত গৰম কৰি ল'লোঁ তাৰপিছত গেছত এনেকৈ সেকি দিলে মানে কি খাবলৈ সোৱাদটো বহুত ধুনীয়া হয় আৰু বহুত ধুনীয়াকৈ ফুলি আহে সেইকাৰণে এনেকৈ ৰুটি বনাইছোঁ আৰু এইপিনে ভাজি থকা গৈছে শিঙি মাছ ভেদাইলতা আৰু নৰসিংহ মিক্সিত পিচি পেলাই শিঙি মাছৰ আঞ্জা বনাম যিহেতু পেটৰ কাৰণে ভাল গতিকে আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিল তো আজিৰ ভিডিঅ'টো ইমানখিনি আছিল ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰোঁ যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ ইনষ্টাগ্ৰাম একাউণ্টটো ফ'ল' কৰি দিব ইনষ্টাগ্ৰাম ID হৈছে Pooja Das 884 আৰু মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিব ফেচবুক পেজৰ IDটো হৈছে Pooja Das মই ভিডিঅ'টোৰ তলতে দি দিম আপোনালোকে গৈ পেলাই ফ'ল' কৰি দিব ইনষ্টাগ্ৰাম একাউণ্টটো আৰু ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু যিসকলে এতিয়ালৈকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক আকৌ লগ পাম আজিলৈকে আহিছোঁ তেন্তে বাই বাই